নমস্কাৰ মই দেৱক প্ৰতিম কোভিড-19 এ যদিও গোটেই বিশ্বক স্তব্ধ কৰি তুলিছে বিশ্বৰ ব্যৱসায় বাণিজ্যত অত্যাধিক প্ৰভাৱ পেলাইছে কিন্তু কোভিড-19 আৰু লকডাউনে সমগ্ৰ বিশ্বৰ পুঁজিপতিসকলৰ বাবে হৈ পৰিছে আশীৰ্বাদ স্বৰূপ যেতিয়াৰ পৰা দেশত লকডাউনৰ প্ৰভাৱ লাহে লাহে কমিবলৈ ধৰে আৰু দেশৰ অৰ্থনীতি অলপ হ'লেও সুস্থিৰ হ'বলৈ ধৰে তেতিয়াৰ পৰা এতিয়ালৈকে দেশৰ 7 জন বৃহৎ পুঁজিপতিয়ে 2020 চনত মুঠ $64 আৰব অৰ্থাৎ প্ৰায় 4,719.39 কোটি টকাৰ লাভ কৰিবলৈ সক্ষম হৈছে আৰবপতি ইণ্ডেক্সৰ এক ৰিপৰ্টত প্ৰকাশ পোৱা তথ্য অনুসৰি এতিয়ালৈ ভাৰতৰ এই 7 পুঁজিপতিৰ হাতত মুঠ $194 আৰব কোটি সম্পত্তি জমা হৈ আছে তাৰে $64 আৰব কোটি এই 7 জন পুঁজিপতিয়ে মাত্ৰ বিগত 10 মাহৰ ভিতৰত অৰ্জন কৰিছে ভাৰতৰ সকলোতকৈ ধনী পুঁজিপতি মুকেশ আম্বানীয়ে এই 10 মাহৰ ভিতৰত $18.1 আৰব নিজৰ সম্পত্তিত যোগ দিবলৈ সক্ষম হৈছে বৰ্তমান মুকেশ আম্বানীৰ সৰ্বমুঠ সম্পত্তি $76.7 আৰব সম্প্ৰসাৰিত হৈছে আন এক তথ্যত প্ৰকাশ পোৱা অনুসৰি যোৱা বছৰ মুকেশ আম্বানীৰ মুঠ সম্পত্তিৰ পৰিমাণ আছিল $58.6 আৰব অৰ্থাৎ মুকেশ আম্বানীৰ সম্পত্তিত $18.1 আৰব বৃদ্ধি পৰিলক্ষিত হৈছে আনহাতে ভাৰতৰ ভেকচিন কিং ৰূপে খ্যাত পুঁজিপতি চাইৰাছ পুনেৱালাৰ 10 মাহত সম্পত্তিৰ বৃদ্ধি হৈছে মুঠ $6.91 কোটি ছিৰাম ইনষ্টিটিউটৰ মালিক চাইৰাছ পুনেৱালাৰ বৰ্তমানৰ সম্পত্তিৰ পৰিমাণ হ'ল $15.6 আৰব অৰ্থাৎ SCL টেকন'লজিছৰ মালিক শিৱ নাডাৰ আৰু বিপ্ৰ কোম্পানীৰ মালিক আজিম প্ৰেমজীয়ে কমে $6 আৰব আৰু $8 আৰব অৰ্জন কৰিবলৈ সক্ষম হয় শিৱ নাডাৰ কোম্পানী SCL টেক এতিয়া ভাৰতৰ তৃতীয় বৃহৎ IT কোম্পানী হ'বলৈ সক্ষম হৈছে আৰু কোম্পানীটোৰ মালিক নাডা 2020ৰ ভিতৰত $22 আৰব সম্পত্তিৰ মালিক হ'বলৈ সক্ষম হৈছে আনহাতে বিপ্ৰৰ মালিক প্ৰেমজীৰ মুঠ সম্পত্তিৰ পৰিমাণ হ'ল $23.6 আৰব তাৰ লগতে দ্য মাৰ্ট চেইনৰ মালিক RK দমানীৰ সম্পত্তি মাত্ৰ 10 মাহৰ ভিতৰত $4 আৰব পৰা বাঢ়ি $14.4 আৰব হৈছেগৈ ঠিক তেনেকৈ ছান ফাৰ্মাৰ মালিক দিলীপ সংবীৰ সম্পত্তি $2 আৰব পৰা $9.69 আৰব বৃদ্ধি হৈছে উল্লেখযোগ্য যে ভাৰতৰ বিভিন্ন বিমানবন্দৰ জাহাজ ঘাট ভাৰতীয় ৰেলৱে টাৰ্মিনেলছ আৰু লজিষ্টিক বিভাগত নিজৰ সাম্ৰাজ্য বিস্তাৰ কৰিবলৈ সক্ষম হোৱা গৌতম আদানীয়ে বিগত 10 মাহত সকলোতকৈ বেছি $21.1 আৰব লাভ কৰিবলৈ সক্ষম হৈছে যোৱা বছৰলৈ $11.3 আৰব মালিক আদানীৰ এইটো বৰ্ষৰ সম্পত্তিৰ তালিকা বৃদ্ধি হৈছেগৈ $32.4 আৰব বম্বে ষ্টক এক্সচেঞ্জ বা চমুকৈ BSEত আদানীৰ 3টা বৃহৎ কোম্পানীৰ শ্বেয়াৰত প্ৰায় 55% বৃদ্ধি দেখা গৈছে আনহাতে মুকেশ আম্বানীৰ 6টা কোম্পানীৰ ভিতৰত ৰিলায়েন্স ইণ্ডাষ্ট্ৰিজৰ শ্বেয়াৰৰ পৰিমাণেই BSEত আটাইতকৈ সৰ্বাধিক কোম্পানীটোৰ মুঠ শ্বেয়াৰ প্ৰায় 13.56 লাখ কোটি টকালৈ বৃদ্ধি পাইছে আম্বানীৰ আন 5টা কোম্পানীৰো শ্বেয়াৰত প্ৰায় 11.5% বৃদ্ধি পৰিলক্ষিত হৈছে উল্লেখযোগ্য যে যি সময়ত দেশৰ 6 কোটিতকৈ অধিক লঘু আৰু মধ্যম উদ্যোগ অৰ্থাৎ MSME বন্ধ হ'বলগীয়া হৈছে দেশৰ 15 কোটিতকৈ অধিক নাগৰিকে নিজৰ জীৱিকা হেৰুৱাব লগা হৈছে যি সময়ত দেশৰ অৰ্থব্যৱস্থা শূন্যৰ তললৈ ধাৱমান হৈছে দেশৰ 330 কোটি নাগৰিক সংকটত ভুগি আছে এনে এক পৰিস্থিতিত দেশৰ 7 জন মানুহৰ সম্পত্তিৰ অভূতপূৰ্ব বৃদ্ধিয়ে গভীৰ তাৎপৰ্য বহন কৰিছে দেশৰ চৰকাৰখন যে পুঁজিপতিৰ লাভৰ বাবে চলি আছে তাক পৰোক্ষভাৱে প্ৰমাণ কৰি দিছে আৰৱ ইণ্ডেক্সৰ শেহতীয়া তথ্যই এতিয়া চৰকাৰে দেশৰ সম্পত্তিৰ সমান বিতৰণ আৰু কল্যাণকামী অৰ্থনৈতিক বৰ্তাৰ ৰাখেনে নে 7 জন পুঁজিপতিৰেই ওচৰত দেশৰ সকলো সম্পত্তি আৰু ধন দান কৰি দিয়ে সেয়াহে হৈ পৰিছে সৰ্বস্তৰৰ ৰাইজৰ প্ৰশ্ন চাই থাকিব দ্য ক্ৰছ গাইন যদি আপোনালোকে আমাক ফেচবুকত চাইছে তেনেহ'লে আমাৰ পেজ লাইক কৰক আৰু যদি ইউটিউবত চাইছে তেনেহ'লে আমাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব